মা কামাখ্যা দেওয়াললৈ আপোনাক আদৰিছো ইয়েস অম্বুবাচী মেলালৈ আপোনাক স্বাগতম জানাইছো আপুনি এবাৰ এই খিনি সাইডক আসল যিখন আমাৰ গেট ৰাস্তাৰ পৰা আহিয়ে যিখন গেট সেই গেটখন আপুনি এবাৰ চাই লওক এইখন হৈছে গেট আৰু এতিয়া সময় হৈছে 7:51 আৰু এতিয়াৰ পৰা জার্নি স্টার্ট হব কিমান সময় লাগে আপুনি অনুভৱ কৰিব তো আমি মা কামাখ্যাক দৰ্শন কৰিবলৈ আহিছো দুই ভৰিৰে ইমান ধুনীয়া হয় হয়নে এখেৰক চাওকচোন মা কামাখ্যা এখোজ দুখোজকৈ উঠি আহি আহি 8:20 হ'ল আৰু এই জেগাখিনি পাইছোঁ তো প্ৰায় আধাহে আহি পালোঁ তাৰমানে আৰুতো বহুত আছে আহিব ইয়াত মানুহ চাওক আপুনি ইয়াৰ পৰাও আপুনি এনেকৈ যাব পাৰে নতুবা আকৌ পদব্ৰজৰ ওপৰলৈ যোৱা পথ দেখিছে নহয় এনেকৈও যাব পাৰে কিন্তু ষ্টেপেৰে নাযাওঁ নেকি আকৌ এতিয়া বহুত ভাগৰ লাগিছে নৰ্মেল ৰাস্তাৰে যাম এতিয়া কিবাকে পাচিলো আচলতে এইটো যি নিয়ন্ত্ৰণ কৰিছে ক্ৰাউড কণ্ট্ৰল আচলতে ক্ৰাউড কণ্ট্ৰল কিয় যি নিয়ন্ত্ৰণ কৰিছে এটা কাৰণে নহ'লে মন্দিৰৰ ভিতৰত আৰু বহুত বেছি ভিৰ হৈ যাব বহুত ধুনীয়া এটা নিজৰা আছে তো ইয়াতে অলপমান হ্যালো গাইস আমি আইছো কামাখ্যা মন্দির এই স্যার আমার নিউ নিউ জেনারেশন পুলিশ চাওক অলপ ফেন আনিছে এই মানুহজনে কি আনিছে চাওক ফেন লৈ আহিছে জানে আচলতে কেনেকুৱা কণ্ডিশ্যন হ'ব থেংক ইউ আকৌ বিচি দিয়ক অলপ তো লেডিজ টয়লেট জেন্টছ টয়লেট ইয়াতে বনাই থৈ দিছে কারণ ইমান মানুষ কিন্তু টয়লেটবিলাক অলপমান লেতেরা হয়েছে বাৰু তো দাদা ফ্রিতে পানি দিয়েছে দাদা কর পড়া আচ্ছা বড়িয়া বড়িয়া তো পানি একচুয়ালি ফ্রিতে দি আছে কিন্তু এইবার মানে ফ্রিতে দিয়া বস্তু খুব কম কম মানে ভাত সাত এইবিলাক দিব দিয়া নাই মানে এইবিলাক হৈছে পানী খোৱা ফ্ৰী ড্ৰিংকিং ৱাটাৰ নতুবা বেগ ৰখা নতুবা চেণ্ডেল ৰখা জাগা ঘৰ তোমাৰ ক'ত ঘৰ তোমাৰ ঘৰ ক'ত বাপৰে বাপ মানে এই যে ৰখিলো এতিয়া সময় কিমান হৈছে চাবনে 9:10 ভাই আপোনাৰ ঘৰ কাহ হয় ঘৰ ক'ত আপোনাৰ কলকাতা কলকাতা মা কামাখ্যা জোৰ আছে ন মানে আহিবই লাগিব মোৰ দিনটো এনেকুৱা হৈ আছিলে কাৰ লগত যাম কি কৰিম কেনেকে যাম সন্ধিয়া যেতিয়া হৈ আছে মনটো বেয়া লাগি আছে যে মই যাব পৰা নাই ওলাই আহিলো মানুহ দেখি গম পালে নিজৰ মনত যদি থাকে ন লৈ আহিব মায়ে
So, so, Bhagori Bori say, and again. Oh, you oh, what's the sock? Who's the sock? What's the system? I don't know if I'm a man of Ohio. I'm a very big girl. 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 এখিনি জায়গা 9টা 10ৰ পৰা আছো বৰ্তমান 10টা 2 হ'ল প্ৰায় এখন আৰু তেওঁলোকে আমাক ভিডিঅ' কৰিয়ে থাকিল এনেকৈ থাকিলো গৈ পোৱা নাই 10টা 2